পিএম কিষাণৰ 15 নম্বৰ কিস্তি টকা আপোনালোকৰ কেতিয়া সোমাব? আৰু অসমৰ বহুতো কৃষকৰে যিটো 14 নম্বৰ কিস্তি টকা এতিয়া দি গ'ল অলপ দিনৰ আগত, সকলোখিনি আপোনালোকৰ শুদ্ধ হৈ থকাৰ পাছতো ই কে ৱাই চি হওক, আপোনালোকৰ লেণ্ড চিডিং হওক, আপোনালোকৰ আধাৰ ষ্টেটাছ হওক, আৰু আপোনাৰ লগতে এফ টি অ' টু ই এছ হৈ থকাৰ পাছতো আপোনালোকৰ পইচা নোসোমালে, সেই পইচা আপোনালোকে পাবনে? কাৰণ কেলৈ আপোনালোকৰ একাউণ্টত যিটো দেখাই আছে, আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো চেক কৰোঁতে আপোনালোকৰ পে'মেণ্ট প্ৰচেছ দেখাই আছে। যেতিয়া সেই 15 নম্বৰ কিস্তি টকা দিব আপোনালোকৰ, সেই একেলগে আপোনালোকৰ 14 নম্বৰ কিস্তি টকা পাবনে, বা আপোনালোকৰ 15 নম্বৰ কিস্তি টকা এতিয়া কেতিয়ালৈ দিয়া সিদ্ধান্ত হৈছে বা কেতিয়ালৈ দিব, এই সকলোখিনি কথা আমি ভালদৰে ভিডিঅ'টোত আলোচনা কৰিম। আৰু লগতে আপোনালোকে 15 নম্বৰ কিস্তি টকা পাবলৈ হ'লে আপোনালোকে কোনসমূহ বিষয়ৰ ওপৰত আপোনালোকে ভালদৰে চাব লাগিব, অৰ্থাৎ আপোনালোকে কিবা ডকুমেণ্ট জমা দিবলগীয়া হ'ব পাৰে নেকি। যদিও আপোনালোকে 14 নম্বৰ কিস্তি টকা পাইছিলে, তো 15 নম্বৰ কিস্তি টকাৰ পোৱাৰ ক্ষেত্ৰতো কিবা সাল সলনি হ'ব পাৰে নেকি, বা আপোনালোকে কিবা ডকুমেণ্ট জমা দিবলগীয়া হ'ব পাৰে নেকি। আজি ভিডিঅ'টোত এই সকলোখিনি বিষয়ৰ ওপৰত ভালদৰে আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাওক, আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ। আৰু এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম, আপোনালোকে যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে নতুন ভিডিঅ' দিলে আপোনালোকে এনেধৰণৰ পি এম কিষাণৰ আগতীয়াকৈ চাবলৈ পায়। চ' সেইবাবে আপোনালোকে ভিডিঅ'টোত নতুনকৈ আহিছে যদি আপোনালোকে লাইক এটা কৰিব, আৰু চেনেলটো যদি নতুনকৈ আপোনালোকে ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰি থ'ব, তেনেহ'লে বলক বহুত বেছি দেৰি নকৰি আপোনালোকক সকলোখিনি ডিটেইলছ আপোনালোকক বুজাই আছোঁ। 15 নম্বৰ কিস্তি টকা আপোনালোকে কেতিয়া পাব, আৰু 14 নম্বৰ কিস্তি যি আপোনালোকে কৃষকসকলে নাপালে সকলোখিনি ইয়েছ হৈ থকাৰ পাছতো আপোনালোকে পাবনে নাপায়, সেইখিনি কেতিয়া পাব, আৰু যিসকলে নো হৈ আছিলে তেওঁলোকে কৃষকৰ যিটো 14 নম্বৰ কিস্তি টকা নাপালে তেওঁলোকে কি কৰিব। ইয়াৰ আগতেও মই আপোনালোকলৈ পি এম কিষাণৰ লগত জড়িত কেইবাটাও ভিডিঅ' আগবঢ়াইছোঁ, আৰু আপোনালোকে বহুতে তাত কমেণ্ট কৰি সুধি আছিলে যে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো কিদৰে আপোনালোকে পাব। তো আজি ভিডিঅ'টোত মই কৈ দিছোঁ, আমি মূল বিষয়বস্তুলৈ আলোচনা কৰাৰ আগতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো হ'লেহে আপোনালোকে মোবাইলত নিজৰ আপডেটখিনি জানি থাকিব পাৰিব আৰু সুবিধা হ'ব, যিহেতু আপোনালোকে নিজৰ মোবাইলতে চাব পাৰিব। চ' কথাটো হ'ল এনেকুৱা ধৰণৰ, মই আগৰ ভিডিঅ'বিলাক যদি চোৱা নাই আপোনালোকে বা চাইছিলে, যিসকলে চাইছিলে কোনো কথা নাই, যিসকল নতুনকৈ ভিউ আহিছিলে তেওঁলোকক ক'ব বিচাৰিছোঁ যে আপোনালোকে সেই নিজৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপোনালোকে যিসমূহ আপোনালোকৰ অফিচত, অৰ্থাৎ আপোনালোকৰ যিটো কৃষকৰ অফিচ পৰে, আপোনালোকে তাত আপোনালোকে যোগাযোগ কৰক, তেতিয়া আপোনালোকক তেওঁলোকে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো খোজাৰ লগে লগে দি দিব। নতুবা আপোনালোকে নিজৰ গাঁওখনৰ গাঁওবুঢ়াজনৰ ওচৰত আপোনালোকে সুধি চাব পাৰে, তেওঁৰ ওচৰতো থাকে লিষ্টখন, যদি তাত নাপায় আপোনালোকে অফিচত গ'লে আপোনালোকৰ সেইখিনি পাই যাব। চ' এতিয়া কথাটো হ'ল, আপোনালোকে আপোনালোকৰ যিটো 14 নম্বৰ কিস্তিটো আপোনালোকে পোৱা নাই, আপোনালোকৰ সকলোখিনি ইয়েছ হৈ আছে, ইয়াতে আপোনালোকে স্ক্ৰীণত দেখিব পাৰিছে বহুতো কৃষকৰ কি হৈ আছিলে, আপোনালোকৰ ইলিজিবিলিটি ষ্টেটাছটো আপোনালোকে যেতিয়া ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপোনালোকে ওলাব, মানে আপোনালোকে আনিব, তাতে আপোনালোকে ক্লিক কৰাৰ লগে লগে সকলোখিনি ডিটেইলছ পাবই আপোনালোকে, সেইখিনি মই বুজাই নাথাকোঁ, ভিডিঅ'টো বহুত বেছি দীঘলীয়া হ'ব, চমু কৰিবলৈ মই চেষ্টা কৰিছোঁ, আপোনালোকে ভালদৰে মন কৰিব। তো তাতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো মৰাৰ লগে লগে আপোনালোকে এইখিনি আপোনালোকে ইলিজিবিলিটি ষ্টেটাছটো পাব, আপোনালোকে লেণ্ড চিডিংটো ইয়েছ হৈ আছে, তাতে আধাৰ নেক্সটটো আছে, আধাৰ বেংক একাউণ্ট চিডিংটো ইয়েছ হৈ আছে, আৰু ই কে ৱাই চি ষ্টেটাছটো ইয়েছ হৈ আছে। তো এইখিনি ইয়েছ হৈ থকাৰ পাছতো আপোনালোকে যদি পইচা সোমোৱা নাই, আপোনালোকৰ এফ টি টো ইয়েছ হৈ থকাৰ পাছতো যদি আপোনালোকৰ পইচা সোমোৱা নাই, পে'মেণ্ট প্ৰচেছ হৈ আছে, তেনেহ'লে আপোনালোকে চিন্তাৰ কোনো কাৰণ নাই, আপোনালোকে যেতিয়া নেক্সট আপোনালোকৰ যিটো ইনষ্টলমেণ্ট আহিব তাৰ লগত আপোনালোকে সেইখিনি আপোনালোকে নিশ্চিতভাৱে সেইখিনি পাবই, আপোনালোকৰ চিন্তাৰ বিষয় কোনো কাৰণ নাই। অৰ্থাৎ আপোনালোকৰ যেতিয়া নেক্সট ইনষ্টলমেণ্টটো সোমাব, অৰ্থাৎ 15 নম্বৰ কিস্তিটো সোমাব, তেতিয়া সকলোখিনি শুদ্ধ হৈ থকাখিনি সকলো পইচা সোমাই যাব আপোনালোকৰ, যদি পে'মেণ্ট প্ৰচেছ হৈ আছে। এটা কথা হ'ল, এতিয়া 15 নম্বৰ কিস্তি টকা আপোনালোকৰ কেতিয়া দিব, যিহেতু আপোনালোকে গমেই পায় পি এম কিষাণৰ পইচা কিমান দিনৰ মূৰে মূৰে সোমায়, এতিয়া জুলাইত সোমাই গৈছে, আপোনালোকৰ নেক্সট যিটো আপোনালোকৰ কিস্তি আছে 15 নম্বৰ কিস্তি, সেইটো আপোনালোকৰ জানুৱাৰী আগে আগে সোমাই যাব, আৰু আগতেও তেনেদৰে সেইখিনি সোমাই আহিছে, আপোনালোকে গম পায়। যেতিয়া নতুনকৈ এটা আপডেট দিব যে পি এম কিষাণৰ কেতিয়া তাৰিখটো দি দিব, তেতিয়া মই নতুন ভিডিঅ'লৈ আপোনালোকক আগবঢ়াবলৈ চেষ্টা কৰিম, আপোনালোকে গম পাই থাকক যে আপোনালোকৰ 15 নম্বৰ কিস্তি টকা জানুৱাৰী আগে আগে সোমাব। কিন্তু আপোনালোকৰ 14 নম্বৰ কিস্তি টকাটো আপোনালোকৰ যিসকলে পালে সকলোখিনি ইয়েছ হৈ আছে, কিন্তু আপোনালোকে এটা কথা মন কৰিব, য'ত আপোনালোকৰ ইলিজিবিলিটি ষ্টেটাছ আছে, আপোনালোকে লাষ্টত আপোনালোকৰ ডেট এটা আছে, আপোনালোকে চাওক লাষ্ট ই কে ৱাই চি কমপ্লিশ্যন ডেট বুলি তেনেদৰে আছে, সেইখিনি কিন্তু তাত ডেটটো আপোনালোকৰ আপডেট হৈ গৈ থাকে তেনেদৰে। তো তেতিয়া মন কৰিব, আপোনালোকে সকলোখিনি ইয়েছ হৈ আছে, আপোনালোকৰ এফ টি এ প্ৰচেছো ইয়েছ হৈ আছে, তো সেই ডেটটো আপডেট হৈ থাকে, তেতিয়া গম পাব যে আপোনালোকৰ 15 নম্বৰ কিস্তি টকাও সোমাব। যদি আপোনালোকৰ আকৌ 15 নম্বৰ কিস্তি টকাৰ ডেটটো পোৱাৰ আগে আগে, বা আপোনালোকে জানুৱাৰী আগে আগে আপোনালোকে এবাৰ আপোনালোকৰ নিজৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো মই এইপিনে আপোনালোকে চেক কৰি চাব সকলোখিনি শুদ্ধ হৈ আছেনে নাই, যেতিয়া ডেটটো আপডেট হ'ব তেতিয়া লেণ্ড চিডিং হওক, আধাৰ বেংক একাউণ্ট হওক, আপোনালোকৰ ই কে ৱাই চি হওক বা এফ টি হওক, এইখিনি আপোনালোকৰ শুদ্ধ হৈ আছে নাই আপোনালোকে চাব, ইয়েছ হৈ আছে নাই, যদি ইয়েছ হৈ থকা নাই
আপনাদের অপশনটি দেখাবে কোন বিষয়ের ওপর আপনাদের কি কাগজ পত্র জমা দিব লাগে, তেতিয়া আপনাদের উচ্চ সিএসি সেন্টারের যোগাযোগ করব, আপনাদের কৃষি অফিসরও গিয়েও আপনাদের সোধপোছ করব, তেতিয়া সকলখিনি আপনাদের শুদ্ধ হয়ে গেলে তেতিয়া কোনো চিন্তার বিষয় কারণ নাই। তো সেইভাবে আপনাদের এইখানে বিষয়ের ওপর আপনাদের মন করব, আপনাদের সকলখিনি তথ্য আগর 14 নম্বর ইনস্টলমেন্ট পাওঁতে যেদরে হয়ে আসলে তেদরে হয়ে আসেন নাই, নহলে কিন্তু আপনাদের যদি ই কে ওয়াই সি ক্ষেত্রতে হোক যদি আপনাদের কিনা আক নো দেখা আছে তেনহলে আপনাদের আক সেই ডকুমেন্ট জমা দিব লাগিব। সো আপনাদের 15 নম্বর কিস্তি টাকা জানুয়ারি আগে আগে সোমাব, বহু বেশি চিন্তার বিষয় নাই। আর 14 নম্বর কিস্তি টাকা মো ক্ষেত্রে কলোয়ে আপনাদের যদি সকলখিনি পেমেন্ট প্রসেস দেখা আছে, সকলখিনি ইয়েস দেখা আছে, তো পুয়াটো আপনাদের নিশ্চিন্ত।